বলে কৃষ্ণ নামাবি আকৌ কেলা নতুন মিতে মোর মিত্র বহুদে আজি নতুন মিতির মোর মিত্র বহরে আজি এই শুভক্ষণ ওরে স্নেহর ভগ্নি দৈব্য কি গতালো তোমার নহয় কংহ কাল কেতু ইয়েস ওই আছে এটা নতুন কাল কেতু মহারাজ ঘুরুয়া ঘুরাইছো বিজলি বেগেরাতে মেনে দিয়া তুমিতো ইমান নিশ্চিন্ত মানে বহি আছা তোমাকতো মাৰিবৰ কাৰণে দেৱতাসকলে কি মাজে ষড়যন্ত্ৰ কৰিছে সেইটোৱে নাজানা নাই উঠিবলৈ টাইম আছে দেৱৰক্ষী ইয়েস দেৱতাসকলে কয় দৈৱকী গৰ্ভজাত সন্তান হেনো যত মোৰ প্ৰাণ বলি কিন্তু দৈৱকী গৰ্ভজাত ভূমিষ্ঠ হোৱাৰ লগে লগতে বহুদেৱে মোক গতাব আৰু মই যে তাক টেটু চেপি হত্যা কৰিম সেই কথা সিহঁতে নাজানে দেৱৰক্ষী সিহঁতে নাজানে নিমাত কিয় দেৱৰক্ষী কিয় আপুনি নিমাত হ'ল উত্তৰ দিয়ক দেৱৰক্ষী বহুদেৱ প্ৰেমক অষ্টম সন্তান জন্ম হোৱাৰ লগে লগেই মোক কৰিব প্ৰাণ নিমাত কিয় দেৱৰক্ষী কোনটো হ'ব তুমি জানা প্ৰথমৰ পৰা গণনা কৰিলে অষ্টমত জাত হোৱা সন্তানেই তোমাৰ প্ৰাণবলী হ'ব পাৰে হয় কিন্তু দ্বিতীয় বা তৃতীয়বাৰ যদি গণনা কৰা হয় প্ৰথম কিংবা দ্বিতীয় সন্তানেদি তোমাৰ প্ৰাণবলী হ'ব পাৰে ইয়াৰ উপৰিও যদি দেৱতাৰ চক্ৰান্তত পুত্ৰ কিবা সাল সলনি হয় তেতিয়া তুমি কি কৰিবা ভোজৰাজ কবম ক নকম শেয়ার করি সঁচা কথা কাল কেতু বহুদেৱ দৈৱকী কন্ধকাৰ কাৰাগাৰে আবদ্ধ কৰি ৰাখিবা যাতে দেৱতাৰ কোনো ষড়যন্ত্ৰই ফলৱতী হ'ব নোৱাৰে যোৱা কাল কেতু পলম নকৰিবা দেৱৰক্ষী এতিয়াতো দেৱতাৰ সকলো ষড়যন্ত্ৰই ব্যৰ্থ হ'ব দেৱতাই কৈছিল দৈৱকী অষ্টম সন্তানেই হেনো মোৰ প্ৰাণ বৰি আৰু প্ৰথম দ্বিতীয় সত্য দেৱৰক্ষী দেৱতাৰ চক্ৰান্তত সকলোৱে হ'ব মোৰ ব্যৰ্থ কাল কেতু
কালকেতু এই গরুগুলো দেখে যায় কালকেতু দৈবকী অন্ধকার কারাগাৰত আবদ্ধ কৰি ৰাখিব যাতে কোনো দেৱতাৰ ষড়যন্ত্ৰই ফলৱতী হ'ব নোৱাৰে যোৱা যোৱা কালকেতু মন দেখো হৃদয়ে হামাৰু মধুৰ মুৰুতি মুৰাৰু ৰূপে অনঙ্গ সংগ তুলনা তনু ৰূপে অনঙ্গ সংগ তুলনা তনু লুটি মুৰাৰু নাৰায়ণ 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 প্ৰভু তজুভিত্ৰ নাৰে সেৱা গ্ৰহণ কৰ হাজিয়াই অকস্মাতেই কিয় বা এই নাৰৰ প্ৰয়োজন হ'ল প্ৰভু নানা সময়ত নানা অৱতাৰত আপোনাৰ লীলা বিগ্ৰহ ৰূপ সেই দাসে দেখি আহিছে সেই মানুহ কি নতুন ৰূপেৰে পৃথিৱীৰ ভাৰমুক্ত কৰিব এই নাৰদক সেই ভৱিষ্যতৰ লীলা বিগ্ৰহ ৰূপ নিশ্চয় না দৈব কি গইলা আমাক এৰি থৈ আমাক এৰি থৈ সকলোৱে আদৰেৰে লখিমী মথুৰাৰে গলাগৈ দূৰলৈ আমাক এৰি থৈ আমাক এৰি থৈ চব নতুন মেটে মৰি মিত্ৰ বসুদেৱ আজি এই শুভক্ষণত মোৰ স্নেহৰ ভগ্নী দৈবকী গতালো হাই স্নেহৰ ভগ্নী দৈবকী তোকে এই বিদায়ৰ শেষ সন্ধ্যা মোৰ দিবলৈ একো নাই আই আছে মাথুন্দুধাৰী চকুলো আৰু অন্তৰ ভৰা আশীৰ্বাদ কৰিছো আই তই যে সতৰ সহজ সমিত পুতশালী জননী শুন হেৰ মুখ্য কংসতৰে ভৱিষ্যত ভাগ্য লিখন যে স্নেহৰ দৈবকী গৰ্ভজাত সন্তানে যি স্নেহৰ দৈবকী বিবাহে আনন্দিত তই সেই স্নেহৰ দৈবকী গৰ্ভজাত অষ্টম সন্তানেই সংহাৰ কৰিব তোক অবলীলাক্ৰমে মৃত্যুটো অতি ওচৰত তোৰে আজি তাৰ অপূৰ্ব সূচনা কোনে কয়
কোনে কয় দেৱতা সঁচা আপোন পাহৰা হৈ পাহৰিছো আপোনাৰ সেই ভূত ভৱিষ্যত পৰাই দিলেহি মোক আকাশী বাণীয়ে কৰ্তব্য নিজৰ কালকেতো ঘৰুৱা বিজুলী বেগেৰে শেষ নতৰোৱাল মেলি দিয়া পঞ্চা সমুদ্ৰত বনৰীয়া ততাল হাতী জোৰে জোৰে অনন্ত হয় কিন্তু আজি পজাৰে সংসাৰী ধুমুহা শুনিলা নহয় তোমালোক দুয়ে মৰি এই দুৰ্ভগীয়া কংসৰ কথা তোমালোক দুই কাজি মিনল বান্ধোলেৰে বান্ধিছিলো সেই হেনো মিনলতেই সোমাই আছে এই কংসৰ মৰম কিন্তু কংসৰ মৰণ জানো ইমান সহজ হ'ব নোৱাৰে স্নেহ মমতা আছিল যত মানে বিসৰ্জিলো সকলোকে এই মুহূৰ্ততেই বাহান কৰিলি হৃদয় প্ৰতিহিংসা পূৰণৰ হেতু কি শিৰচ্ছেদ কৰি তোক মুক্ত খোজা কংসৰ মৃত্যু দোৱা ৰুদ্ধ কৰি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতেই নাচে মধুৰ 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 হাঁহি পাণ গোপাল গোৱালি পাৰাতেই নাচে প্ৰাণ গোপাল গোৱালি পাৰাতেই নাচে তোমালোকৰ লগত মই গীত এটি গাম তালে তালে তোমালোকে নৃত্য কৰিব লাগিব হ'ব প্ৰভু মোহন বাল গোপাল ত্ৰিভংগনলিত অংগ বেণু কৰ তাল খেলাই বালক সংগে বাল গোপাল ঐচন মোহন বাল গোপাল মধুৰ মধুৰ ধ্বনি মুৰুৰী বাত পঞ্চম গাঁৱত ৰঙে ত্ৰিভংগনলিত অংগ বেণু কৰ তাল খেলাই বালক সংগে বাল গোপাল ঐচন মোহন বাল গোপাল প্ৰভু আপুনি গোপ হৈ খেলা ধূলা কৰা এই দাহে এতিয়া বিদায়হে গোপাল গোৱালি পাৰাতে নাচে প্ৰাণ গোপাল গোৱালি পাৰাতে নাচে গোপাল গোৱালি পাৰাতে নাচে পাল গোপাল গোৱালি পাৰাতে নাচে নাৰায়ণ নাৰায়ণ কৃষ্ণ কলে কৃষ্ণ লগৰীয়া সকলকে এটা এটাকৈ বধ কৰি কংসৰ দেশত এই অঘাসুৰক কিদৰে বধ কৰিম মই দেখিম পৰ্বত আকাশ ভয়ংকৰ অঘাসুৰ ৰূপ লৈ তহ ৰাস্তাত মই পৰি থাকিম যেতিয়া সেই যশোদানন্দন দৈৱকীৰ ভক্ত মোৰ কৰিব তেতিয়া
একে থাপেই গিলি ধরিম বেত যাও যাও মই সৰ্প মায়া ধৰংগৈ লাগি যা